হাজিৰাটো বহাই দিলে হাজিৰাটো চাহ শ্ৰমিকৰ হাজিৰাটো বহাই দিলে বাকী বিলাক হাজিৰাটো কেতিয়া বহি হাজৰি হাজিৰাটো কেতিয়া ষোল্ল চনতে কৈছিলে হাজিৰাটো বহাম বুলি অকল এইটো হাজিৰাটো বহাই দিলে আৰু বাকী বিলাক হৈ যাব আৰু তেতিয়া আপুনি যিটো কৈছে এইটোকে মই উত্তৰ দি আছো হাজিৰাটো ভাস্কৰ জ্য়োতি ফুকনে কেতিয়া বঢ়াব সুধি লওক তেওঁৰ বাগিচা বিৰোধী দল প্ৰতিগৰাকীয়ে নিজে জানে তেখেতৰ পিতৃ অসমৰ মুখ্যমন্ত্ৰী আছিল দীঘলীয়া ৰাজনৈতিক ইতিহাস বাগিচাৰ দৰমাহ যে এ চি এম এছ আৰু বাগিচাৰ মালিক কৰ্তৃপক্ষই নিৰ্ধাৰণ কৰে

আজি যে বাৰশ পঞ্চাছ টকা যে এতিয়া আমি মাহত দিলোঁ সেইটোতো দৰমাহতে আমি দিলোঁ এতিয়া যে মই কিবা এটা দিম বুলি কৈছোঁ সেইটোৱে মোটামুটি দৰমাহ আপুনি কোৱা সংখ্যাটোতে লৈ যাব মোটামুটি মই অংক কৰি থৈ দিছো আপুনি কোৱা এটা মোটামুটি এটা হিচাপত লৈ যাব আমি যি ইয়াত আলোচনা কৰি আছো মই শব্দটো মোটামুটি কৈছোঁ গতিকে এইটোও মই মুখৰ পৰা নোহোৱা কৰি দিম কিন্তু অখিল গগৈয়ে প্ৰশ্নটো কৰাত মই বেয়া পোৱা নাই কিন্তু কংগ্ৰেছৰ গোটেই ইতিহাসটো চাহ বাগিচাৰ মানুহক এটা সময়তো কোৱাই আছিল যে আলি কুলিৰ ভূটেৰে কংগ্ৰেছে জিকে যদিও আলিও কোৱাটো সন্মানৰ কথা কুলি বুলি ক'ব নাপায় তথাপিতো তেনেকেই চলি আছিল গতিকে মই ভাবোঁ যে কংগ্ৰেছ দলে বাগিচাৰ মানুহৰ ওপৰত যেতিয়া আমি কিবা ভাল কথা কওঁ একো কৰিব নোৱাৰিলেও